কইছে নি ছাত্রী সকল ভয়েস চেঞ্জ সেদিনাখন মই তোমালোকক অকমান শিকাইছিলো আৰু কেতামান শিকাবলৈ লৈছো যি যেনেকুৱা মানে শিকাবলৈ আহিছো তেনেকুৱা ধৰণৰ ভয়েসো কৰিবলৈ দিয়ে এটা হৈছে ইন্টাৰোগেটিভ সেন্টেন্স প্ৰশ্নবোধক বাক্যৰো ভয়েস চেঞ্জ কৰিবলৈ দিয়ে ইন্টাৰোগেটিভ সেন্টেন্স বা প্ৰশ্নবোধক বাক্য এটা ভয়েস চেঞ্জ কৰোঁতে প্ৰথমতে আমি ইন্টাৰোগেটিভ সেন্টেন্সটো এছাৰ্টিভ সেন্টেন্সলৈ পৰিৱৰ্তন কৰি ল'ব লাগে আৰু সেই বাক্যটোক ভয়েস চেঞ্জ কৰিব লাগে তাৰপিছত সেই বেছি ভয়েস কৰা বাক্যটো পুনৰ ইন্টাৰোগেটিভ সেন্টেন্সলৈ পৰিৱৰ্তন কৰিব লাগে চোৱা মই পাঁচটা উদাহৰণ দিছোঁ চোৱাচোন ডু ইউ চি দ্য মুন তুমি জোনবাইটো দেখিছানে দেখিছা এই বাক্যটো ভয়েস চেঞ্জ কৰিবলৈ হ'লে আমি ইয়াক প্ৰথমতে এটা এছাৰ্টিভ সেন্টেন্সলৈ পৰিৱৰ্তন কৰি ল'ব লাগিব ইউ চি দ্য মুন এই বাক্যটো কেতিয়া আমি ভয়েস চেঞ্জ কৰিম আগতে সেইদিনা শিকোৱাৰ নিয়মমতেই কৰিবা এইটো যিহেতু প্ৰেজেণ্ট টেন্সত আছে গতিকে দ্য মুন ইজ চিন বাই ইউ দি মুন ইজ চিন বাই ইউ এই বাক্যটো কেতিয়া আমি কি কৰিম প্ৰশ্নবোধক বাক্য বনাম ইজটো আগলৈ লৈ গ'লেই প্ৰশ্নবোধক বাক্য হ'ব ইজ দ্য মুন চিন বাই ইউ হৈ গ'ল এই বাক্যটো ভয়েস চেঞ্জ কৰিবলৈ দিলে উত্তৰটো হ'ব এইটো এনেকৈ তোমালোকে কৰি পেলাই উলিয়াই লৈ পেলাই পৰীক্ষাৰ প্ৰশ্নত আহিলে লিখিব লাগিব এই দুটা নেদেখুৱাবা এই দুটা বেলেগে কৰি ল'বা কৰি লৈ এই উত্তৰটো লিখিলেই হ'ব ঠিক তেনেকৈ ডিড হি ব্ৰক দ্য উইণ্ড' তেওঁ খিৰিকীখন ভাঙিছিল নে সেইটোও আমি এছাৰ্টিভ চেণ্টেন্সলৈ পৰিৱৰ্তন কৰিছোঁ হি ব্ৰক দ্য উইণ্ড' তা এই বাক্যটোক ভয়েস চেঞ্জ কৰিছোঁ যিহেতু পাষ্ট টেন্সত আছে গতিকে ৱাজ ব্ৰকেন হৈছে এইটো অবজেক্ট দ্য উইণ্ড' ৱাজ ব্ৰকেন বাই ইউ বাই হিম হৈছে দ্য উইণ্ড'টো অবজেক্ট আছিলে পাষ্ট টেন্সত আছিলে গতিকে ৱাজ ব্ৰকেন হ'ল বাই হিম এতিয়া এই বাক্যটোক আমি প্ৰশ্নবোধক বাক্যলৈ লৈ যাম একেবাৰে সহজ ৱাজটো আগলৈ লৈ যাবা ৱাজ দ্য উইণ্ড' ব্ৰকেন বাই হিম কিন্তু এই প্ৰশ্নবোধক চিনটো তোমালোকে নিদিলেও নম্বৰ কাটিব এইটো পাৰ্ফেক্ট টেন্সৰ বাক্য প্ৰেজেণ্ট পাৰ্ফেক্ট টেন্সৰ বাক্য প্ৰশ্ন সুধিছে হেভ ইউ টট দ্য বয় এইটো এছাৰ্টিভ চেণ্টেন্সলৈ নিব লাগিব ইউ হেভ টট দ্য বয় দ্য বয় হেজ বিন টট পাৰ্ফেক্ট টেন্সৰ ভয়েস চেঞ্জ কৰিবলৈ খুব ভাল বিন এটা লগাই দিলেই হ'ল ভি থ্ৰী আগৰ পৰা দিয়াই থাকে নহয় জানো টট আছেই দ্য বয় হেজ বিন টট বাই ইউ এতিয়া হেজটো আগলৈ লৈ যোৱা প্ৰশ্ন সুধিবলৈ হ'লে হেজ দ্য বয় বিন টট বাই ইউ আকৌ হুৱেন ডিড ইউ ৰাইট ইট এইটোও আমি লৈ গৈ হুৱেন ইউ ৰাইট ইট হুৱেন ইট ৱাজ ৰিটেন বাই ইউ হুৱেন ৱাজ ইট ৰিটেন বাই ইউ হু ব্ৰক দ্য গ্লাছ দ্য গ্লাছ ৱাজ ব্ৰকেন বাই হুম ৱাজ দ্য গ্লাছ ব্ৰকেন এইকেইটা হ'ল ইণ্টাৰোগেটিভ চেণ্টেন্সৰ বাক্যক আমি ভয়েস চেঞ্জ কৰিলোঁ বুজি পাইছা বুলি ভাবিছোঁ এতিয়া আহিছোঁ ইম্পেৰেটিভ চেণ্টেন্স এনেকুৱা কিছুমান বাক্যও আমি পাওঁ সেইবোৰে কি বুজায় আদেশ দিয়া উপদেশ দিয়া নিৰ্দেশ দিয়া প্ৰস্তাৱ পৰামৰ্শ বা স্বইচ্ছা থকা বাক্যও আমাক ভয়েস চেঞ্জ কৰিবলৈ দিব পাৰে সেইবিলাক কৰোঁতে আমি কেইটামান শব্দৰ সহায় ল'ব লাগিব সেইকেইটা হৈছে এডভাইচ ৰিকুৱেষ্ট আৰু অৰ্ডাৰ এইটো বাক্য চোৱা অনুৰোধ কৰিছে প্লিজ পোষ্ট দিছ লেটাৰ অনুগ্ৰহ কৰি চিঠিখন ডাকত দি দিয়া বুলি কৈছে তেতিয়া আমি চোৱা এই বাক্যটো অলপ বেলেগ ধৰণৰ ৰিকুৱেষ্ট ভাৰ্বটো আনিছোঁ আনি পেলাই এই ৰিকুৱেষ্টটোকহে আমি ভয়েস চেঞ্জ কৰিছোঁ প্লিজ পোষ্ট দিছ লেটাৰ মানে তোমাকেই কৈছে বুলি আমি ধৰি লওঁ তোমাকেই ক'ব ইউ আৰ ৰিকুৱেষ্টেড টু পোষ্ট দ্য লেটাৰ ইউ আৰ ৰিকুৱেষ্টেড টু পোষ্ট দ্য লেটাৰ মনত ৰাখিবা আকৌ শ্বাট দ্য ড'ৰ দৰ্জাখন বন্ধ কৰি দিয়া বুলি কৈছে তোমাক কৈছে বুলি আমি ধৰিছোঁ এইটো আদেশ দিয়া বুলি আমি ব্যৱহাৰ কৰিছোঁ ৰিকুৱেষ্টো কৰিব পাৰা এইটো ইউ আৰ ৰিকুৱেষ্টেড কৰিলেও শুদ্ধ হ'ব ইউ আৰ অৰ্ডাৰ্ড টু শ্বাট দ্য ড'ৰ ইম্পেৰেটিভ চেণ্টেন্সৰ ভয়েস চেঞ্জ কৰোঁতে মূল ভাৰ্বটোৰ আগত এটা ইনফিনিটিভ মুডত লিখিব লাগিব টু লগাব লাগে টু পোষ্ট টু চাট এনেকৈ ব্যৱহাৰ কৰিব লাগে আকৌ কৈছে ৱৰ্ক হাৰ্ড পৰিশ্ৰম কৰিবা এইটোতো আমি
ইউ আৰ এডভাইজড কৰিছোঁ টু ৱৰ্ক ভাৰ্বটোৰ আগত আমি টু এটা লগাইছোঁ ইনফিনিটিভ মুডলৈ লৈ যাবা ধাতুৰ ওপৰলৈ লৈ যাবা হাৰ্ড এনেকৈ একেবাৰে সহজ বুজি পালে একেবাৰে সহজ মাত্ৰ ভাৰ্বকেইটা আমি আনিব লাগিব অৰ্থ অনুসৰি তাৰপিছত কৈছে নেভাৰ টেল এ লাই কেতিয়াও মিছা কথা নক'বা এইটো আমি এনেকৈ লিখিব লাগিব এ লাই চুড চুড শব্দটো আমি আনিছোঁ ইয়াত এ লাই চুড নেভাৰ বি টোল্ড কেতিয়াও আমি মিছা কথা কোৱা উচিত নহয় চুডটোৱে উচিত বুজাইছে অৰ এই বাক্যটোক আমি এনেকৈও কৰিব পাৰোঁ লেট এ লাই নেভাৰ বি টোল্ড লেট শব্দটো আনিও কৰিব পাৰোঁ নতুবা চুড শব্দটো আনি কৰিব পাৰোঁ তাৰপিছত কৈছে ডু দিছ এইটো কৰা বুলি কৈছে তেতিয়া আমি আকৌ লেট শব্দটো আনিছোঁ লেট দিছ বি ডান ইয়াৰ এটা পেটাৰ্ণ তোমালোকক বাক্য গঠন কৰিবলৈ পেটাৰ্ণটো কেতিয়াবা পৰীক্ষাত আহে এনেকৈ দিব পাৰে এইটো পেটাৰ্ণ দিলে ইয়াৰ এনেকুৱা বাক্য এটা লিখি দিলেই হ'ব লেট অবজেক্ট বি পাষ্ট পাৰ্টিচিপল এইটো বাক্য লিখি দিলেই হ'ব লেট দিছটো অবজেক্ট আছিলে ইয়াত ইয়াত অবজেক্ট আছিলে গতিকে এইটো অবজেক্ট বি এইটো বি আৰু ডানটো হ'ল পাষ্ট পাৰ্টিচিপল বা ভিত্ৰি আৰু কিছুমান ইংৰাজীত ইংৰাজী ব্যাকৰণত কিছুমান ভাৰ্ব আছে যিবিলাকক কোৱা হয় পাছিভ ভাৰ্বছ কাক বোলে দেয়াৰ আৰ চাম ভাৰ্বছ ইন ইংলিছ হুইচ আৰ এক্টিভ ইন ফ্ৰণ্ট বাট পেছিভ ইন চেন্স ছাচ ভাৰ্বছ আৰ কল্ড পাছিভ ভাৰ্বছ যে সিহঁতক আমাক এক্টিভ যেন লাগিলেও অৰ্থটোৱে কি কৰে পেছিভ বুজোৱা নিচিনা লাগে এই ভাৰ্ববিলাকক কি বুলি কোৱা হয় পাছিভ ভাৰ্ব উদাহৰণ আছে স্মেল ফিল টেষ্ট ৰিড ৰাইট এই ভাৰ্ববিলাকক আমি পাছিভ হিচাপে ব্যৱহাৰ কৰিব পাৰোঁ এতিয়া চোৱা এই বাক্যটো কৈছে দিছ মেংগো টেষ্ট চুইট এই আমটো খাবলৈ মিঠা এইটো আমি মই তোমাক তোমালোকক আগতে শিকোৱাৰ ধৰণে কি কাক প্ৰশ্ন কৰিলে উত্তৰ নহ'ব তেনেকৈ এইটো আমি এনেকৈ কৰিব লাগিব দ্য মেংগো ইজ চুইট হুৱেন টেষ্টেড ইজ টেষ্টেড তাৰমানে ঠিক তেনেকৈ দ্য ৰোজ স্মেলছ চুইট দ্য ৰোজ ইজ চুইট হুৱেন স্মেলড যেতিয়া গোন্ধ লোৱা হয় তেতিয়া গোলাপ ফুলৰ গোন্ধটো মিঠা পাছিভ ভাৰ্ব আজি আমি শিকিলোঁ ইণ্টাৰোগেটিভ চেণ্টেন্স কেনেকৈ ভইচ চেঞ্জ কৰিব লাগে ইম্পেৰেটিভ চেণ্টেন্স কেনেকৈ ভইচ চেঞ্জ কৰিব লাগে আৰু পাছিভ ভাৰ্ব থকা বাক্য আমি কেনেকৈ ভইচ চেঞ্জ কৰিব লাগে মই তোমালোকক কিছুমান অনুশীলনী কৰিবলৈ দিম হোৱাটছএপতে দিম তোমালোকে কৰিবা আৰু মোক দেখুৱাবা আৰু বুজি নাপালে সুধিবা থেংক ইউ